বিজেপি মিত্রজোঁটৰ কেন্দ্রীয় আৰু ৰাজ্য চৰকাৰৰ ৰাজনৈতিক ষড়যন্ত্ৰৰ গোপন নিৰ্দেশত কেন্দ্রীয় নিৰ্বাচন আয়োগে অসমৰ বিধানসভা আৰু লোকসভাৰ সমষ্টিসমূহ পুনৰ গঠন কৰা খচৰা প্ৰকাশ কৰাৰ পিছত এটা সমগ্র ৰাজ্যৰ লগতে নামনি অসমতো নিতৌ জ্বলিছে তীব্র প্ৰতিবাদৰ জুই। কেমতে বিডিএডি এলেকাত বড়ো জনগোষ্ঠীৰ ৰাজনৈতিক অধিকাৰ খৰ্ব কৰাৰ প্ৰতিবাদ চলি থকাৰ মাজতে এইবাৰ নামনি অসমত বসবাস কৰি থকা লাখ লাখ কোচ ৰাজবংশী জনগোষ্ঠীৰ নিজা প্ৰাপ্য অধিকাৰ আৰু ৰাজনৈতিক অধিকাৰ খৰ্ব কৰাৰ প্ৰতিবাদত জাগি উঠিছে জনগোষ্ঠীটোৰ দল সংগঠনসমূহ। বিগত 9 জুলাইত বঙাইগাঁও জিলাৰ শিদল খুঁটিত এক বৃহৎ নাগৰিক সভা অনুষ্ঠিত কৰি এই সন্দৰ্ভত কেইবাটাও প্ৰস্তাৱ গ্ৰহণ কৰা হয়। সংগঠনটোৱে বঙাইগাঁও জিলাৰ উপায়ুক্তৰ জৰিয়তে ভাৰতৰ নিৰ্বাচনী আয়ুক্ত আৰু কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰলৈ একোখনকৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে। সেইমতে সংগঠনটোৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক বিশ্বজিৎ ৰায়ে সংবাদ মাধ্যমলৈ প্ৰকাশ কৰা মতে নিৰ্বাচন আয়োগৰ খচৰাত জনজাতিৰ কাৰণে সংৰক্ষণ 16টাৰ পৰা বৃদ্ধি কৰি 19টা কৰা হৈছে। এনে পৰিপ্ৰেক্ষিতত অবিভক্ত গোৱালপাৰা জিলাৰ খিলঞ্জীয়া কোচ ৰাজবংশীসকলক সমষ্টি পুনৰ নিৰ্ধাৰণ আগতে জনজাতি কৰিলে জনজাতিৰ সংৰক্ষিত আসনৰ সংখ্যা আৰু বঢ়াইহেঁতেন বুলি উল্লেখ কৰে। অবিভক্ত গোৱালপাৰা জিলাৰ ভূমিপুত্ৰ কোচ ৰাজবংশীসকলক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰি গুলুগঞ্জ, গৌৰীপুৰ, বাওঁখুঙুৰী, বিলাসীপাৰা, গোৱালপাৰা পশ্চিম, অভয়াপুৰী, বঙাইগাঁও, মানিকপুৰ, বিজনী, সৰভোগ, বৰনগৰ, পাটাছাৰ, কুচি, টিহু, চিপাঝাৰ, বাৰতি বিধানসভা সমষ্টিৰ লগতে বৰপেটা আৰু ধুবুৰী লোকসভা সমষ্টি দুটা কোচ ৰাজবংশীৰ লগতে আন আন খিলঞ্জীয়া জনগোষ্ঠীৰ ৰাজনৈতিক অধিকাৰ সুৰক্ষিত কৰাৰ স্বাৰ্থত সংৰক্ষণৰ ব্যৱস্থা কৰিবলৈ স্মাৰকপত্ৰৰ জৰিয়তে দাবী জনায়। ভাৰত চৰকাৰৰ নিৰ্বাচনী আয়োগে অসমৰ বিধানসভা লোকসভা সমষ্টিলৈ যিখন ড্ৰাফ্ট কপি নটিফিকেশ্যন কৰিছে এইখনক লৈ আমাৰ কিছু আপত্তি আছিল আৰু এই আপত্তিখিনি আজি মাননীয় জিলা উপায়ুক্তৰ জৰিয়তে আমি নিৰ্বাচন আগলৈ এখন স্মাৰকপত্ৰ দিছোঁ। আমি কেইবাটাও সংগঠনে যৌথভাৱে দিছোঁ। যোৱা পৰহি বঙাইগাঁও জিলাত এখন বিভিন্ন দল সংগঠন আৰু প্ৰতিষ্ঠাপী জনগোষ্ঠীৰ বুদ্ধিজীৱীসকলক লৈ এখন আমাৰ নাগৰিক সভা হৈছিল আৰু সেই নাগৰিক সভাৰ হোৱা সিদ্ধান্ত অনুসৰি আজি আমি ডিপুটি কমিশ্যনৰ জৰিয়তে আমি নিৰ্বাচনী আগলৈ আমি স্মাৰকপত্ৰ দিলোঁ। আমি স্পেচিয়েলি কৈছোঁ যে এই সমষ্টি পুনৰনিৰ্ধাৰণৰ ক্ষেত্ৰত আমাৰ কোনো আপত্তি নাই, আমি আদৰণি জনাইছোঁ। কিন্তু সমষ্টি পুনৰনিৰ্ধাৰণৰ নামত আজি বিশেষকৈ অভিযুক্ত জিলাৰ প্ৰশাসমুখীসকলৰ ৰাজনৈতিকভাৱে আমি কামিহাৰ ভাঙি দিয়া হ'ল। আমি দেখিছোঁ যে আজি জনজাতিসকলৰ আজি সমষ্টি আজি বঢ়াই দিলে, কেইবাটাও এছ চি সমষ্টি বিলুপ্তিকে আকৌ নতুনকৈ কৰিলে, আওভোগিকে আকৌ কেইবাটাও জনগোষ্ঠীক সংৰক্ষণ কৰাৰ দৰে হৈছে। আপোনালোকে জানে যে আমাৰ বঙাইগাঁও জিলাৰ 3টা বিধানসভা সমষ্টি আছিল। ইয়াৰে অভয়পুৰী যিটো সমষ্টি সেইটো এছ চি হিচাপে আছিল, সেইটো বিলুপ্তি ঘটাই এইটো সাধাৰণ শ্ৰেণীৰ কাৰণে কৰিছে। আৰু বঙাইগাঁও জিলাত এটা মানিকপুৰ নামেৰে এটা নতুন সমষ্টি নামাকৰণ কৰি এটা সমষ্টি নিৰ্ধাৰণ হৈছে, যিটো সমষ্টিক ধুবুৰী লোকসভা সমষ্টিত অন্তৰ্ভুক্ত কৰিছে। আৰু আমি দেখিছোঁ যে মানিকপুৰ নামটোহে মানিকপুৰ, কিন্তু মানিকপুৰৰ প্ৰকৃতাৰ্থত যিখিনি ৰেভিনিউ ভিলেজ সেই মানিকপুৰ সমষ্টিটোত অন্তৰ্ভুক্ত কৰা নহ'ল। গতিকে আমি কৈছোঁ যে মানিকপুৰৰ এটা বিশেষ সম্প্ৰদায়ক উচৰ্গা কৰাৰ দৰে হৈছে, যেনেকৈ ধুবুৰী লোকসভা সমষ্টিটোক আজি উচৰ্গা কৰাৰ দৰে হৈছে। আৰু অনুৰূপভাৱে বঙাইগাঁও বিধানসভা সমষ্টিৰ কোচাজমুখীৰ এটা গৰিষ্ঠ সংখ্যক সমষ্টি আছিল, য'ত আজি সুদীৰ্ঘকাল ধৰি কোচাজমুখী জনগোষ্ঠীৰ মানুহে প্ৰতিনিধিত্ব কৰিছিল। কিন্তু এইবাৰ সমষ্টি পুনৰনিৰ্ধাৰণৰ জৰিয়তে কোচাজমুখী জনগোষ্ঠীৰ ইয়াত কামিহাৰ ভাঙি দিয়া হ'ল আৰু ইয়াত ভৱিষ্যতে কোচাজমুখী জনগোষ্ঠীৰ লোকে এককভাৱে জয়যুক্ত হ'ব পৰাৰ কোনো সম্ভাৱনা নাই। গতিকে আমি নিৰ্বাচন আয়োগ তথা অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আমি আহ্বান জনাইছোঁ যে আপুনি আজি সমষ্টি পুনৰনিৰ্ধাৰণৰ নামত আজি জাত পাতৰ ৰাজনীতিৰ জৰিয়তে আজি হিন্দু মুছলমান কৰি পেলাই যে আজি কোচাজমুখীসকলক ৰাজনৈতিকভাৱে আপুনি নিষেধ কৰিব বিচাৰিছে। গতিকে আমি কৈছোঁ যে যিহেতুকে এতিয়ালৈকে কোচাজমুখী জনগোষ্ঠীক জনজাতিকৰণ কৰা নাই, যে আমাক আজিৰ এই মুহূৰ্তত জনজাতি হিচাপে সমষ্টিবিলাক বিধানসভা হওক লোকসভা সমষ্টিক মানে সংৰক্ষণ কৰাৰ ব্যৱস্থাটো নাই। কিন্তু আমি কৈছোঁ যে ৰাজনৈতিকভাৱে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিহেতুকে তেখেত নিজেই কৈছে যে কোচাজমুখীসকলক আমি ৰাজনৈতিকভাৱে সুৰক্ষাৰ ব্যৱস্থা কৰিম, গতিকে আমি 10টাতকৈ অধিক বিধানসভা সমষ্টিক কোচাজমুখীসকলৰ কাৰণে ৰিজাৰ্ভেশ্যন বিচাৰিছোঁ, আনহাতে 2টা লোকসভা সমষ্টি আমি কোচাজমুখীৰ কাৰণে ৰিজাৰ্ভেশ্যন বিচাৰিছোঁ। আন আজি 126টা সমষ্টিত অকল আজি বঙাইগাঁও বিধানসভাৰ সমষ্টিৰ পৰা আজি ফণীভূষণ চৌধুৰী আজি প্ৰতিনিধিত্ব কৰিছে। আজি কোচাজমুখীসকল 40 লাখতকৈ অধিক আছে অসমত, কিন্তু আমি ভোটাৰ হিচাপে থাকিলোঁ, কিন্তু আজিলৈকে কোচাজমুখী মানে বঙাইগাঁও সমষ্টিক বাদ দি পেলাই কোনো এটা সমষ্টিত আমি নিৰ্বাচিত হোৱাৰ পৰিৱেশ নাই। গতিকে এই ক্ষেত্ৰত আজি গণতান্ত্ৰিকভাৱে নিৰ্বাচিত কেন্দ্ৰ ৰাজ্যত থকা বিজেপিৰ নেতৃত্বাধীন চৰকাৰখনে যাতে কোচাজমুখীসকলক ৰাজনৈতিকভাৱে হত্যা নকৰে, কোচাজমুখীসকলক ৰাজনৈতিকভাৱে সুৰক্ষাৰ ব্যৱস্থা কৰে তাৰ কাৰণে আহ্বান জনাইছোঁ। আৰু সেইকাৰণে আমি বঙাইগাঁও বিজনী মানিকপুৰ অভয়পুৰী বিলাসীপাৰা গলগঞ্জ গৌৰীপুৰ চিদলি বাওঁখুঙুৰী চিপাঝাৰ
বিজনি আদি সমষ্টি কোচাজমুখীৰ কাৰণে আনহাতে পাটাচাৰ কোচি সমষ্টিটো সংৰক্ষণ কৰিবৰ কাৰণে আমি আজি স্মাৰকপত্ৰৰ জৰিয়তে আমি আহ্বান জনাইছোঁ। আৰু ইয়াৰ পিছতো যদি নিৰ্বাচন আয়োগ, ভাৰত চৰকাৰ বা অসম চৰকাৰে কোচাজমুখীসকলক ৰাজনৈতিকভাৱে সুৰক্ষা কৰাৰ কোনো ব্যৱস্থা নকৰে, তেতিয়াহ'লে আগন্তুক আগষ্ট মাহৰ পৰাই আমি গণতান্ত্ৰিকভাৱে আন্দোলন কাৰ্যসূচী আমি হাতত ল'বলৈ বাধ্য হ'ম। ইতিমধ্যে আমি এই মানে অসম বন্ধৰ দৰে আমি কাৰ্যসূচী লৈছিলোঁ, মুখ্যমন্ত্ৰীৰ আশ্বাসত আলোচনা কৰাৰ কথা কোৱাৰ কাৰণে আমি সেই বন্ধ আমি প্ৰত্যাহাৰ কৰিছিলোঁ। আৰু আজি আমি বঙাইগাঁও জিলাৰ উপায়ুক্ত মহোদয়ক এই কথাটো সোঁৱৰাই কৈছোঁ, যিহেতুকে তেখেতে মন্ত্ৰী পীযুষ দাসৰ লগত কথা পাতি কোচাজমুখী জনগোষ্ঠীৰ সেই বন্ধৰ কাৰ্যসূচী সাময়িকভাৱে স্থগিত ৰাখিব লগা হৈছিল। এইবাৰ যাতে কোচাজমুখী জনগোষ্ঠীক আলোচনা নামৰ প্ৰতিশ্ৰুতি নামত প্ৰশাসন নকৰে, প্ৰতাৰণা কৰে, তাৰ কাৰণে কৈছোঁ। গতিকে অহা আগষ্ট মাহৰ ভিতৰত কোচাজমুখী জনগোষ্ঠীৰ আমাৰ বুদ্ধিজীৱীসকলক, বিশেষকৈ এইবাৰ বুদ্ধিজীৱীসকলে কথা পাতিব বিচাৰিছে, বুদ্ধিজীৱীসকলৰ লগত কথা পাতি কোচাজমুখী জনগোষ্ঠীৰ যিবিলাক দীৰ্ঘদিনীয়া সমস্যা, এই সমস্যাবিলাক সমাধানৰ এক ইতিবাচক পদক্ষেপ গ্ৰহণ আৰু নকৰিলে এইবাৰ কিন্তু কোনো কম্প্ৰমাইজ নাই আৰু কোনো আইন কানুনৰ জৰিয়তে বা আৰক্ষীৰ জৰিয়তে হেঁচা প্ৰয়োগ কৰি আমাৰ বন্ধ বা আন্দোলন কাৰ্যসূচী এইবাৰ মানে প্ৰত্যাহাৰ কৰিব নোৱাৰে আৰু আমি কোনো কাৰণে এইটো প্ৰত্যাহাৰ নকৰোঁ। কাৰণ আমি যদি ৰাষ্ট্ৰীয়ভাৱে ইয়াত সুৰক্ষিত নহয়, আমি যদি ইয়াক ধ্বংস কৰি আমাৰ কামিহাৰ ভাঙি দিওঁ, আমি ইয়াত জীয়াই থকাৰ কোনো মানে অধিকাৰেই নাই, মিনিংলেছ এটা কথা। গতিকে আজি যদি আজি আমি দেখিছোঁ যে আজি সংখ্যালঘুসকলক আজি তেওঁলোকে ৰিজাৰ্ভেশ্যন বিচাৰে, কিন্তু আমি দেখিলোঁ প্ৰায় 25-26টা সমষ্টি তেওঁলোকৰ কাৰণে আজি ৰিজাৰ্ভেশ্যন কৰাৰ ব্যৱস্থা কৰে। তেতিয়াহ'লে আজি কোচাজমুখীসকলে কি আজি মানে আমি অপৰাধ কৰিলোঁ যে আমি এই অঞ্চলটো এটা সময়ত ঐতিহাসিকভাৱে ক্ষমতাবোৰ আছিলোঁ আৰু আমি আজি ভাৰত চৰকাৰৰ লগত অধীনস্থ হৈছোঁ, কিন্তু আমাক সুৰক্ষাৰ ব্যৱস্থা নকৰে। গতিকে আজি যদি আৰু সুৰক্ষাৰ ব্যৱস্থা নকৰে, তেতিয়াহ'লে আমাৰ সেই প্ৰাককালত যিটো আমাৰ ক্ষমতাবোৰৰ ৰাজ্য বা আমাৰ গ্ৰেটাৰ কোচবিহাৰ ৰাজ্যখন ভাৰতবৰ্ষৰ সমাজ যিটো পৰিণাম সেইটো আমি আজি ভুগিছোঁ। গতিকে এই জাষ্টিছ যাতে পাওঁ তাৰ কাৰণে আজি বঙাইগাঁও জিলাৰ উপায়ুক্তৰ জৰিয়তে ভাৰতৰ চৰকাৰৰ মানে নিৰ্বাচনী আয়োগ আৰু অসমৰ মুখ্যমন্ত্ৰীলৈ আমি স্মাৰকপত্ৰ প্ৰদান কৰিলোঁ। বঙাইগাঁৱৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, অসম আদিত্য।